কি ধুনীয়া বতৰ এসক চাদৰ ওপৰত এনেকে বন্ধি থৈছে বা জাতিলাও কোমোৰা কিবা হৈছে লাগিবৰ কাৰণে বন্ধি থৈছে লাগিব খাম আৰু লাগিলে দেখাম বাৰু বাট এতিয়া বগাইছে গছজোপা এনেকে বন্ধি দিছোঁ মই ক'ত থিয় হৈ আছো পানী কাঠি ৰখা লগালেছোঁ ভিউটো চক কি ধুনীয়া সেউজীয়া পৰিৱেশ ৱাহ হা হা বাৰু যি কি নহওক গায়ত্ৰী গগৈ ইউটিউব চেনেললৈ মই সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই গায়ত্ৰী আকৌ আহিলোঁ অন্য এটা ভিডিঅ'লৈ কি খবৰ সকলোৰে আপোনালোকৰ নিশ্চয় ভালেই বতৰটো চাই কিবা এটা খাওঁ খাওঁ লাগিছে বনাওঁ বনাওঁ লাগিছে কিবা এটা সেয়াই ভাবিছোঁ কিবা এটা ৰেচিপি এটা বনাম মই আজি ৰেচিপি মানে বেলেগ একো নহয় মাৰ্বল কেক মই মাৰ্বল পিঠাহে বনাম কেকটোৰ নিচিনাকৈ ডাঙৰকৈ নবনাওঁ পিঠাটোৰ নিচিনাকৈ সৰু সৰু বনাম সেইবাবে মাৰ্বল পিঠা বুলি কৈছোঁ বাৰু তেতিয়াহ'লে চাওঁ বলকচোন ৰেচিপিটোত কি কি লাগে আৰু কেনেকৈ বনায় বলক দেৰি নকৰি জল্দি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব আৰু লগতে দাঁতিত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সহজে পায় মাৰ্বল কেক বনাবলৈ লাগিব চুজি চেনি ময়দা আমুল তাজা এটা তাৰপিছত ডেইৰী মিল্ক আৰু এইটো বেকিং পাউডাৰ চকলেটটো গলাই ল'ব লাগিব গৰম পানীত দি এয়া গৰম পানীত দি এনেকৈ গলাই লৈছোঁ এতিয়া ইয়াত মই ময়দা দিছোঁ ময়দাখিনি মিক্স কৰি ল'ম ইয়াৰ লগত দিছোঁ চুজি ময়দা তাৰপিছত চেনি দিছোঁ এয়া বেকিং দিছোঁ লগতে অলপ নিমখো দি দিলোঁ এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ইয়াত গাখীৰ দি দিছোঁ ইয়াত দেখিছে মই মিক্স কৰি লৈছোঁ লাহে লাহে এয়া হৈ গ'ল মিক্স কৰি এতিয়া মই দুটা পাত্ৰত থ'ব লাগিব যিহেতু কালাৰ দুটা কৰিব লাগিব এটা চকলেট কালাৰ এয়া ইয়াত গলাই থোৱা চকলেটখিনি মই কাপটোত মিক্স কৰি দিম এয়া মিক্স কৰি ল'লোঁ হৈ গ'ল মোৰ দুটা কালাৰ এতিয়া মই ইডলি ষ্টেণ্ডত বনাম সেইবাবে ইডলি ষ্টেণ্ড আপোনালোকে পাৰিলে বাতিটো বনাব পাৰে একো নাই এতিয়া মই ইডলি ষ্টেণ্ডত তেল লগোৱাৰ পিছত ইয়াত এনেকৈ দি দিছোঁ